নমস্কাৰ, ইয়াৰ খবৰ সবিশেষ ষ্টুডিঅ'ত মই প্ৰাঞ্চল। নাওতেই সম্পন্ন হ'ল মৃতকৰ নীতি নিয়ম। বানে ধোৱা চাবুৱাৰ দধিয়াত কৰুণ দৃশ্য। দধিয়াত এতিয়া অভাৱ, এডোখৰ শুকান ঠাইৰ। উপযুক্ত চিকিৎসাৰ অভাৱত মৃত্যুক আঁকোৱালি লৈছিল ইৰাৱতী নৰহ নামৰ 45 বছৰীয়া মহিলাগৰাকীয়ে। চাবুৱাত হৃদয় বিদাৰক ঘটনা, চাৰিওফালে পানী আৰু পানী, মৃতদেহ সৎকাৰ কৰিবলৈ নাই শুকান মাটি, অসহায় গাঁওবাসী। গতিকে নাওতেই সৎকাৰৰ ব্যৱস্থা কৰা হ'ল মহিলাৰ মৃতদেহ। চাওক এই কৰুণ দৃশ্য, নাৱৰ ওপৰতে সৎকাৰ কৰা হৈছে ইৰাৱতী নৰহৰ মৃতদেহ। ইয়াতকৈ আৰু অসহনীয় কি হ'ব পাৰে? অসম চৰকাৰ আৰু ভাৰত চৰকাৰক মই এটাই কথা আহ্বান জনাব বিচাৰিছোঁ। আপোনালোকে পুনৰস্থাপন দিয়াৰ প্ৰতিশ্ৰুতি ভুৱা প্ৰতিশ্ৰুতি হোৱাৰ কাৰণে আজি আমাৰ মানুহ মৃত্যুবৰণ কৰিবলগীয়া। কোনো যাতায়াতৰ ব্যৱস্থা নাই, যাতায়াতৰ ব্যৱস্থা নথকাৰ কাৰণে আমাৰ মানুহে মৃত্যুবৰণ কৰিবলগীয়া হৈছে। তাতো মই মাননীয় মুখ্যমন্ত্ৰীক প্ৰাৰ্থনা কৰিছোঁ, আপুনি এই দৰিয়াৰ 1200টা পৰিয়ালক যদি আজি পৰ্যন্ত আপোনাৰ যি প্ৰতিশ্ৰুতি আছিল পুনৰস্থাপনৰ, এই পুনৰস্থাপনৰ পদক্ষেপক আপুনি যদি নিষ্ঠাৰে আজি গ্ৰহণ কৰি এই ৰাইজক যদি আপুনি স্থায়ী ঠাইৰ নিৰাপত্তা দিয়া হ'লে আজি আমাৰ স্বাস্থ্যজনিত কাৰণত এই 45 বছৰীয়া মহিলা ইৰাৱতী নৰহে আজি আকস্মিকভাৱে মৃত্যু নহ'লহেঁতেন। চাবুৱাৰ দধিয়াত ঘৰ এইগৰাকী মহিলাৰ। উপযুক্ত চিকিৎসাৰ অভাৱত মৃত্যু হয় 45 বছৰীয়া মহিলাগৰাকীৰ। কিন্তু বানপানীৰ বাবে নাওতে কৰা হয় মৃতকৰ মাংগলিক কাৰ্য। অৱশ্যে তাৰ পাছত এটুকুৰা ওখ ঠাই বিচাৰি সৎকাৰ কৰা হয় মৃতদেহ। এই ঘটনাই জোকাৰি গৈছে অঞ্চলবাসীৰ মন, মগজু আৰু হৃদয়ক। ডিব্ৰুগড়ৰ পৰা কেমেৰা পাৰ্চন দিনেশ দাসৰ সহযোগত টমাছ বুঢ়াগোহাঁই, News 18, অসম নৰ্থ ইষ্ট। এইবাৰ লকডাউনৰ মাজতে গুৱাহাটীত আৰক্ষীয়ে জব্দ কৰিলে চুপাৰি ভৰ্তি ট্ৰাক। সৰুসজাই কোৱাৰেণ্টাইন চেণ্টাৰৰ সমীপৱৰ্তী লাল গুদামৰ পৰা জব্দ কৰে চুপাৰি ভৰ্তি ট্ৰাকখন। লকডাউনৰ নিয়ম ভংগ কৰি ট্ৰাকখনত চুপাৰি লোড কৰাৰ বাবে আৰক্ষীয়ে গাড়ীখন জব্দ কৰে। ইফালে ট্ৰাকখন কলৈ যাব সেয়া স্পষ্ট হোৱা নাই যদিও আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। লকডাউনৰ মাজতেই গুৱাহাটীত আৰক্ষীয়ে জব্দ কৰিছে চুপাৰি ভৰ্তি ট্ৰাক। সৰুসজাই কোৱাৰেণ্টাইন চেণ্টাৰৰ সমীপৱৰ্তী লাল গুদামৰ পৰা জব্দ কৰিছে এই চুপাৰি ভৰ্তি ট্ৰাকখন। লকডাউনৰ নিয়ম ভংগ কৰি ট্ৰাকখনত চুপাৰি লোড কৰাৰ বাবে আৰক্ষীয়ে গাড়ীখন জব্দ কৰে। ইফালে ট্ৰাকখন কলৈ যাব সেয়া স্পষ্ট হোৱা নাই যদিও আৰক্ষীয়ে ইতিমধ্যে তদন্ত আৰম্ভ কৰিছে। এইবাৰ নলবাৰীত সান্ধ্য আইনৰ মাজতেই খোলা থাকিল সুৰাৰ বিপণী। নলবাৰী সদৰ থানাৰ পৰা কিছু দূৰত্বতেই খোলা থাকিল সুৰাৰ বিপণী। সন্ধিয়া 7 বাজি যোৱাৰ পাছতো খোলা থাকিল জিলিঙনি চকৰ নলবাৰী ৱাইন শ্বপ। কৰোণাৰ ত্ৰাসৰ বাবে ৰাজ্যজুৰি সন্ধিয়া 7 বজাৰ পিছত বলবৎ হৈ আছে সান্ধ্য আইন, কিন্তু তাৰ মাজতে নলবাৰীত সান্ধ্য আইনৰ অৱস্থাটো বা সান্ধ্য আইন চলি থকাৰ সময়তো এখন সুৰাৰ বিপণী খোলা থাকিল। নলবাৰী সদৰ থানাৰ পৰা কিছু দূৰত্বতে খোলা থাকিল সুৰাৰ বিপণী। সন্ধিয়া 7 বাজি যোৱাৰ পাছতো খোলা থাকিল জিলিঙনি চকৰ নলবাৰী ৱাইন শ্বপ। কৰোণাৰ ত্ৰাসৰ বাবে ৰাজ্যজুৰি সন্ধিয়া 7 বজাৰ পিছত বলবৎ হৈ আছে সান্ধ্য আইন, কিন্তু তাৰ পাছতো এখন সুৰাৰ বিপণী নলবাৰীত খোলা থাকিল। আনফালে পাঠশালাতো সান্ধ্য আইনক ভেঙুচালি। সন্ধিয়া 7:30 বজাৰ পাছতো খোলা থাকিল একাংশ দোকান। পাঠশালাত অব্যাহত আছে যান বাহনৰ চলাচল বহু সময়লৈকে। পাঠশালাত সান্ধ্য আইনক ভেঙুচালি কৰা হৈছে। সন্ধিয়া 7:30 বজাৰ পাছতো একাংশ দোকান খোলা থকা দেখিবলৈ পোৱা গ'ল। পাঠশালাত যান বাহনৰ চলাচলো অব্যাহত থকা দেখিবলৈ পোৱা গ'ল 7 বজাৰ পাছতো। এইবাৰ ই ৰিক্সাৰে চিকিৎসালয়লৈ আহিল কৰোণা আক্ৰান্ত। স্বাস্থ্য বিভাগে ই ৰিক্সাৰে চিকিৎসালয়লৈ নিলে আক্ৰান্ত মহিলাক। দুঘণ্টা ধৰি ৰাজপথতে ৰৈ থাকিল আক্ৰান্ত মহিলাগৰাকীয়ে। আক্ৰান্ত মহিলাগৰাকী তুলসী বাজপৰ। আক্ৰান্ত তুলসী বাজপৰ বৰপেটা মেডিকেল কলেজ হস্পিটেলৰ এগৰাকী চাফাই কৰ্মী। মঙলবাৰে তুলসীৰ দেহত ধৰা পৰে কৰোণাৰ অৱস্থিতি। ইফালে বৰপেটা চহৰত বজাৰ কৰি থকাৰ সময়তেই মহিলাগৰাকী কোভিড পজিটিভ হিচাপে চিহ্নিত হোৱাক লৈ সৃষ্টি হৈছে আতংকময় পৰিৱেশৰ। পুনৰবাৰ জনাইছোঁ আমি এটা গুৰুত্বপূৰ্ণ খবৰ। পাঠশালাৰ পৰা আহিছে এই খবৰটো। বৰপেটাত ই ৰিক্সাৰে চিকিৎসালয়লৈ আহিল কৰোণা আক্ৰান্ত। স্বাস্থ্য বিভাগে ই ৰিক্সাৰে চিকিৎসালয়লৈ নিলে আক্ৰান্ত মহিলাক। দুঘণ্টা ধৰি ৰাজপথতে ৰৈ থাকিল আক্ৰান্ত মহিলাগৰাকী।
আক্রান্ত মহিলাগৰাকী তুলসী বাসফর আক্রান্ত তুলসী বাসফর বৰপেটা মেডিকেল কলেজ হস্পিটেলৰ এগৰাকী সাফাই কৰ্মী মঙ্গলবাৰে তুলসীৰ দেহত ধৰা পৰে কৰোনাৰ অৱস্থিতি ইফালে বৰপেটা চহৰত বজাৰ কৰি থকাৰ সময়তে মহিলাগৰাকী কোভিড পজিটিভ হিচাপে চিহ্নিত হোৱাক লৈ সৃষ্টি হৈছে এক আতংকময় পৰিৱেশৰ কোনো মানুহে অহা নাই ডক্টৰ চক্টৰ কোনো অহা নাই কোনো হেৰি কৰা নাই ৰিকুৱেষ্ট কৰা নাই কিন্তু পেচেণ্টটো লৈ গ'ল মই সেইভাগে থৈ গ'ল কোনো খবৰে নাই মানুহৰ এতিয়া মই কি কৰিম আপোনালোকে ক'ত গৈছিল আপোনাৰ লগত মই বজাৰ গৈছিলোঁ বজাৰৰ পৰা লৈ আহিছিলোঁ ৰাস্তাটো বহুত টাইম ৰখিছে ৰাস্তাটো বহুত মোটামুটি 2 ঘণ্টা মই ৰখিছোঁ ইয়ান্দিত শেষত আপুনি হস্পিটেল ৰাস্তাতে মোক মেডিকেলত লৈ আহিব দিলে তাৰপিছত আহিলোঁ এতিয়াও মোটামুটি 1 ঘণ্টা মই ৰখিলোঁ করোনাক লৈ চিকিৎসক সত্যকাম ফুকনে করা বিতর্কিত মন্তব্যত এইবার জাঙুর খাই উঠিছে তেজপুরের এগারী সচেতন মহিলা তেজপুর হজরাপার নিবাসী মধুস্মিতা হাজরিকা ডেকা নামৰ মহিলাগৰাকীয়ে মঙ্গলবাৰে তেজপুর সদর আরক্ষী থানাত চিকিৎসক ফুকনের বিরুদ্ধে দাখিল করে এজাহার করোনাক লৈ অযথা বিতর্কর সূত্রপাত ঘটায় জনসাধারণক বিপথে পরিচালিত করব বিচরা বলে এজাহারত উল্লেখ করেছে এজাহারকারী মহিলাগৰাকীয়ে করোনাক লৈ চিকিৎসক সত্যকাম ফুকনে করা বিতর্কিত মন্তব্যত এনেধরণে জাঙুর খাই উঠিছে বিভিন্নজন এবার তেজপুরের এগারী সচেতন মহিলা জাঙুর খাই উঠিছে তেজপুর হজরাপার নিবাসী মধুস্মিতা হাজরিকা ডেকা নামৰ মহিলাগৰাকীয়ে মঙ্গলবাৰে তেজপুর সদর আরক্ষী থানাত চিকিৎসক ফুকনের বিরুদ্ধে দাখিল করে এজাহার করোনাক লৈ অযথা বিতর্কর সূত্রপাত ঘটায় জনসাধারণক বিপথে পরিচালিত করব বিচরা বলে এজাহারত উল্লেখ করেছে এজাহারকারী মহিলাগৰাকীয়ে মই ডক্টৰ সত্যকাম ফুকনৰ বিৰুদ্ধে এজাহাৰ দিছোঁ কাৰণ তেওঁ কৈছে যে কৰোনাটো এটা ফেক হয় মানে কৰোনা যিটো বিশ্বত মহামাৰীয়ে সন্ত্ৰাস চলাই আছে তেওঁ কৈছে যে সেইটো কোনো ধৰণৰ বেমাৰেই নহয় সামাজিক দূৰত্বও মানি চলিব নালাগে হাত ধুবও নালাগে তো তেওঁ এইবিলাক যে যিবিলাক মানে মিছা কথা তেওঁ কৈ ফুৰিছে এইবিলাকতো সমাজৰ ক্ষতি কৰিব সেইকাৰণে মই তেওঁৰ ওপৰত এটা আজি কেছ দিছোঁ তেজপুৰ সদৰ থানা দিছোঁ হয় মই বিচাৰোঁ যে তেওঁ এইটো মই অপৰাধ হিচাপে গণ্য কৰিছোঁ কাৰণ এইটোতো এটা সমাজত যেতিয়া তেওঁ এটা ভুল বাতৰি পৰিৱেশন দি আছে গতিকে এইটো তেওঁৰ অপৰাধ হৈছে গতিকে তেওঁ কিবা এটা শাস্তি দিয়ক ইফালে ডাক্তৰ সত্যকাম ফুকনৰ বিৰুদ্ধে সৰব হৈ পৰিছে অসম চিকিৎসা সেৱা সংস্থা চিকিৎসকজনে ৰাইজক বিপথে পৰিচালিত কৰাৰ গুৰুতৰ অভিযোগ তেওঁলোকে উত্থাপন কৰিছে চিকিৎসা সেৱা সংস্থাৰ মন্তব্য ডাক্তৰ ফুকনে চিকিৎসা বিজ্ঞানৰ কথা নজনাকৈ মন্তব্য কৰিছে ডাক্তৰ সত্যকাম ফুকনৰ মন্তব্যৰ কোনো বৈজ্ঞানিক ভিত্তি নাই সত্যকাম ফুকনৰ মন্তব্য ৰাইজক এৰাই চলিবলৈ আহ্বান জনাইছে অসম চিকিৎসা সেৱা সংস্থাই আমাৰ অসম চিকিৎসা সেৱা সংস্থাৰ তৰফৰ পৰা আজি এটা বিশেষ ধৰণে আমি আলোচনা এটা কৰিবলৈ আপোনালোকক মাতি পেলাই আপোনালোকে গম পাইছে যে যোৱা 2-3 দিনমানৰ পৰা আমাৰ ডক্টৰ সত্যকাম ফুকন এজন ডক্টৰে আমাৰ কোভিড-19 ওপৰত কিছুমান তাৎপৰ্যপূৰ্ণ কিছুমান মন্তব্য আগবঢ়াইছে যিটোৱে আমাৰ সমাজত বিভ্ৰান্তিৰ সৃষ্টি কৰিছে চিকিৎসকসকলৰ স্বাস্থ্যকৰ্মীৰ মন দুৰ্বল কৰি পেলাইছে তেওঁ যিখিনি কথা কৈছে আমি অসম চিকিৎসা সেৱা সন্থাই বিৰোধিতা কৰিছোঁ এইটো অবৈজ্ঞানিক ভিত্তিহীন যিটো তেওঁ হক শব্দ উচ্চাৰ কৰিছে এইটো মিছা বুলি কৈছে কোভিড-19 আপোনালোকে জানে WHO আমাৰ যিটো সৰ্বোচ্চ বিশ্ব স্বাস্থ্য সন্থা তেওঁলোকে যেতিয়া পেণ্ডেমিক বুলি ঘোষণা কৰিলে তাৰপিছতো আমি বিতৰ্ক কৰাৰ কোনো ধৰণৰ প্ৰয়োজন নাছিলে আৰু এখন পাকিস্তান চৰকাৰে সেইটো মানা নাই কাৰণে তেওঁ নামানে অথবা বিশ্ব স্বাস্থ্য সন্থাক তেওঁ নস্যাত কৰিব ভাৰত চৰকাৰ নস্যাত কৰিছে অসম চৰকাৰ নস্যাত কৰিছে আমাৰ স্বাস্থ্যখণ্ডক নস্যাত কৰিছে এনেকুৱা ধৰণৰ কথাটো তেওঁ ক'ব নালাগিছিল বিশেষকৈ মাস্ক পিন্ধাৰ ক্ষেত্ৰত ছ'চিয়েল ডিষ্টেঞ্চিঙৰ ক্ষেত্ৰত চেনিটাইজাৰৰ ক্ষেত্ৰত তেওঁ কিছুমান ৰাইজক হাত ধোৱাৰ কথা কৈছে সেইবিলাক আচলতে তেওঁ তথ্যটো খুব ভুল ধৰণে দিছে হাত ধুই থাকিলে সঘনে হাত ধোৱা উচ্চাৰণটো তেওঁ মানে ইচ্ছা কৰি জোৰ কৰি কৈছে আমি যেন 5 মিনিট 10 মিনিট হাতখন ধুই থাকিম সেনেকুৱা কথাটো নহয় আমাৰ বৈজ্ঞানিক তথ্য আছিলে কি ভিত্তি আছিলে কি আপুনি যেতিয়া সন্দেহজনক বস্তু এটা চুই নুচুব লগা বস্তু চুই দিয়ে তেতিয়া আপুনি হাতখন চাবোন মাৰি 20 মিনিট অন্ত 20 ছেকেণ্ড ধুব লাগে বা চেনিটাইজাৰ ইউজ কৰিব লাগে এবার গুৱাহাটীত লকডাউন অমান্য করা 6 জনক গ্রেপ্তার করা হয়েছে আন 65 জনক আটক করেছে মহানগর আরক্ষীয়ে লকডাউন উলঙ্ঘাকারীর বিরুদ্ধে রুজু হয়েছে 6টা গোচর জব্দ করা হয়েছে 29খন দুচকীয়া আর 37খন চারিচকীয়া বাহন লকডাউন অমান্য করা 6 জনক গ্রেপ্তার করা হয়েছে গুৱাহাটীত আন 65 জনক আটক করেছে মহানগর আরক্ষীয়ে লকডাউন উলঙ্ঘাকারীর বিরুদ্ধে রুজু হয়েছে 6টা গোচর জব্দ করা হয়েছে 29খন দুচকীয়া আর 37খন চারিচকীয়া বাহন খবৰ সবিশেষ আমি জনাই থাকিম কিন্তু
চমু বাণিজ্যিক বিৰতিৰ দ্বিতীয় দিনাও লকডাউনলৈ ব্যাপক সঁহাৰি মহানগৰবাসীৰ চৰকাৰ প্ৰশাসনৰ আহ্বানৰ প্ৰতি সঁহাৰি জনাই নিস্তব্ধ নিতাল হৈ পৰিছে সমগ্ৰ গুৱাহাটী অৱশ্যে লকডাউন উলংঘা কৰা দুই এজন লোককে আৰক্ষীয়ে প্ৰদান কৰিছে শাস্তি কঠোৰ লকডাউন নিস্তব্ধ মহানগৰী সতৰ্ক আৰক্ষী উলংঘাকাৰীক শাস্তি হয় কৰোণা মুক্তিৰ অন্তিম সুবিধা মহানগৰবাসীৰ চৈধ্য দিনীয়া লকডাউনৰ আজি দ্বিতীয় দিন কৰোণাৰ গণ সংক্ৰমণ ৰোধৰ অন্তিমটো প্ৰচেষ্টা হিচাপে চৈধ্য দিনীয়া লকডাউন ঘোষণা চৰকাৰৰ আৰু দ্বিতীয় দিনাও দেখা গ'ল লকডাউনলৈ ব্যাপক সঁহাৰি মহানগৰবাসীৰ বিশ লাখ জনসংখ্যাৰ মহানগৰীৰ ৰাজপথ আজি নিতাল নিস্তব্ধ জৰুৰীকালীন দুই এখন বাহনৰ বাদে জনপ্ৰাণী এটাও নাই মহানগৰীৰ ৰাজপথত খোলা আছে ফাৰ্মাচী চিকিৎসালয় লকডাউন যাতে উলংঘা কৰিব নোৱাৰে তাৰ বাবে ৰাজপথত সষ্টম সেনা আৰক্ষী আমি তন্নতন্নকৈ আমি গাড়ীবিলাক আমি ইয়াত পৰীক্ষা কৰা হৈছে আৰু যিবিলাক ধৰি লওক ইমাৰ্জেঞ্চি যিবিলাক মেডিকেল যিবিলাক ধৰি লওক পেচেণ্টৰ যিবিলাক যিবিলাক জৰুৰী সেৱা সেইবিলাকক যাবলৈ দিয়া হৈছে আৰু যিবিলাক ধৰি লওক বিনা কাৰণত ঘূৰি ফুৰিছে তেওঁলোকক পালে আমি ডিটেইন কৰা হ'ব ডিটেইন কৰাৰ পাছত যিবিলাক আমি আইনগত ব্যৱস্থা ল'ব লাগে সেইবিলাক আমি ব্যৱস্থা লোৱা হ'ব পূৰ্বৰ তুলনাত এইবাৰ লকডাউনলৈ মহানগৰবাসীয়ে দিছে ব্যাপক সঁহাৰি প্ৰশাসনৰ কঠোৰ নিৰ্দেশৰ বাবেই উতনুৱা একাংশ যুৱকো ঘৰতে সোমাই থাকিবলৈ বাধ্য হৈছে বাৰ জুলাইলৈকে চলিব লগা লকডাউনৰ সময়ত অৱশ্যে দুই এজনক উত্তম মাধ্যম উঠাইছে আৰক্ষীয়ে কৰোণাৰ গণ সংক্ৰমণ ৰোধৰ বাবে গুৱাহাটী মহানগৰীত দিয়া চৈধ্য দিনীয়া লকডাউনৰ পিছত গণ সংক্ৰমণ কিমান দূৰ নিয়ন্ত্ৰণ হয় তাৰ ওপৰতে নিৰ্ভৰ কৰিব গুৱাহাটীবাসীৰ জীৱন যাত্ৰা ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট করিমগঞ্জ সীমান্তরে অবৈধ বাংলাদেশী হস্তান্তর মঙ্গলবারে ভারত বাংলাদেশ সীমান্তর সুতারকান্দিতে হস্তান্তর করা হয় অবৈধভাবে ভারতত প্রবেশ করা পূরবী মহলদার নামৰ মহিলাগৰাকীক পাঁচ বছর পূর্বে ভারতত প্রবেশ করেছিল মহিলাগৰাকীয়ে বাংলাদেশের যশোর জেলার একতাপুর গাঁত ঘর মহিলাগৰাকীর করিমগঞ্জ সীমান্তরে অবৈধ বাংলাদেশীক এনেধরণে হস্তান্তর করা হয়েছে মঙ্গলবারে ভারত বাংলাদেশ সীমান্তর সুতারকান্দিতে হস্তান্তর করা হয় অবৈধভাবে ভারতত প্রবেশ করা পূরবী মহলদার নামৰ মহিলাগৰাকীক পাঁচ বছৰ পূৰ্বে ভাৰতত প্ৰৱেশ কৰিছিল মহিলাগৰাকীয়ে বাংলাদেশৰ যশোৰ জিলাৰ একতাপুৰ গাঁৱত ঘৰ মহিলাগৰাকীয়ে এক ব্ৰেকিং নিউজ ৰাকেশ পালৰ ডেৰ কোটি টকাৰ সম্পত্তি বাজেয়াপ্ত কৰা হৈছে ইডি অৰ্থাৎ এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে জব্দ কৰিলে ৰাকেশ পালৰ সম্পত্তি ৰাকেশ পালৰ সাতটা অস্থাৱৰ সম্পত্তি জব্দ কৰা হৈছে চিল কৰি দিয়া হ'ল গুৱাহাটীৰ গুৰুত্বপূৰ্ণ অঞ্চলৰ দুটাকৈ ফ্লেট ভয়ংকৰত থকা ব্যৱসায়িক প্ৰতিষ্ঠানো বাজেয়াপ্ত কৰা হৈছে ইডিয়ে জব্দ কৰিছে নগদ 10 লাখ টকা এ পি এছ চি কেলেংকাৰীৰ মুখ্য খলনায়ক ৰাকেশ পাল ৰাকেশ পালৰ ডেৰ কোটি টকাৰ সম্পত্তি বাজেয়াপ্তৰ খবৰ আমি জনাইছোঁ এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে জব্দ কৰিলে ৰাকেশ পালৰ সম্পত্তি ৰাকেশ পালৰ সাতটা অস্থাৱৰ সম্পত্তি জব্দ কৰা হৈছে চিল কৰি দিয়া হ'ল গুৱাহাটীৰ গুৰুত্বপূৰ্ণ অঞ্চলৰ দুটাকৈ ফ্লেট ভঙাগড়ত থকা ব্যৱসায়িক প্ৰতিষ্ঠানো বাজেয়াপ্ত কৰা হৈছে ইডিয়ে জব্দ কৰিছে নগদ 10 লাখ টকা এ পি এছ চি কেলেংকাৰীৰ মুখ্য খলনায়ক ৰাকেশ পাল জখলাবন্ধাৰ ৰাজপথত তীব্ৰবেগী বাহনৰ খুন্দাত মৃত্যু হৈছে এটা পহুৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা বানত দিশহৰা হৈ ওলাই আহিছিল পহুটো নিৰাপদ স্থান বিচাৰি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰোঁতেই এখন বলেৰো বাহনৰ খুন্দাত গুৰুতৰভাৱে আহত হয় পহুটো আৰক্ষী বন বিভাগৰ লোকে আঘাতপ্ৰাপ্ত পহুটোৰ চিকিৎসাৰ ব্যৱস্থা কৰে যদিও মৃত্যু হয় সেই পহুটোৰ জখলাবন্ধাৰ ৰাজপথত তীব্ৰবেগী বাহনৰ খুন্দাত এটা পহুৰ মৃত্যু হৈছে দুৰ্ভাগ্যজনক খবৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ পৰা বানত দিশহৰা হৈ ওলাই আহিছিল এই পহুটো নিৰাপদ স্থান বিচাৰি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰোঁতেই এখন বলেৰো বাহনৰ খুন্দাত গুৰুতৰভাৱে আহত হয় পহুটো আৰক্ষী বন বিভাগৰ লোকে আঘাতপ্ৰাপ্ত পহুটোৰ চিকিৎসাৰ ব্যৱস্থা কৰে যদিও পাছত কিন্তু মৃত্যু সাৱটি লয় পহুটোৱে চাবুৱাৰ পানী তোলা পাঞ্জাব নেশ্যনেল বেংকত এইবাৰ আক্ৰমণৰ এক ঘটনা 10 জনীয়া দলৰ আক্ৰমণ বেংকৰ পৰিচালক ভুৱন দাসক শাখা পৰিচালক অৰুণ কুমাৰ সিঙকো প্ৰহাৰ কৰা হ'ল
বেংকৰ নিৰাপত্তাৰক্ষীকো প্ৰহাৰ কৰে দুৰ্বৃত্তৰ দলে। পানীতোলা আৰক্ষী চকীত গোচৰ ৰুজু কৰিছে বেংক কৰ্তৃপক্ষই। ঘটনা কেন্দ্ৰ কৰি পানীতোলাত তীব্ৰ উত্তেজনাময় পৰিৱেশে বিৰাজ কৰে। চাবুৱাৰ পানীতোলা পঞ্জাৱ নেশ্যনেল বেংকত এই আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। দহজনীয়া দলৰ আক্ৰমণ, বেংকৰ পৰিচালক ভুৱন দাসক, শাখা পৰিচালক অৰুণ কুমাৰ সিঙকো প্ৰহাৰ কৰা হ'ল। বেংকৰ নিৰাপত্তাৰক্ষীকো প্ৰহাৰ কৰে দুৰ্বৃত্তৰ দলে। পানীতোলা আৰক্ষী চকীত গোচৰ ৰুজু কৰিছে ইতিমধ্যে বেংক কৰ্তৃপক্ষই। ঘটনা কেন্দ্ৰ কৰি পানীতোলাত তীব্ৰ উত্তেজনাই বিৰাজ কৰে। চাবুৱাৰ পানীতোলা পঞ্জাৱ নেশ্যনেল বেংকৰ আক্ৰমণৰ খবৰ আমি জনাইছোঁ। দহজনীয়া দলে আক্ৰমণ কৰিছিল বেংকৰ পৰিচালক ভুৱন দাসক, শাখা পৰিচালক অৰুণ কুমাৰ সিঙকো প্ৰহাৰ কৰিছিল দহজনীয়া সেই দলটোৱে। লগতে বেংকৰ নিৰাপত্তাৰক্ষীকো প্ৰহাৰ কৰে দুৰ্বৃত্তৰ দলে। ইতিমধ্যে পানীতোলা আৰক্ষী চকীত গোচৰ ৰুজু কৰিছে বেংক কৰ্তৃপক্ষই। সমগ্ৰ ঘটনাক কেন্দ্ৰ কৰি তীব্ৰ উত্তেজনাৰ সৃষ্টি হৈ আছে পানীতোলাত। শীঘ্ৰেই এক দেশ এক ৰেচন কাৰ্ডৰ ব্যৱস্থা, এই ঘোষণা কৰে দেশৰ প্ৰধানমন্ত্ৰীয়ে। 80 কোটি লোকলৈ বিনামূলীয়াকৈ ৰেচন দিয়া হ'ব। নৱেম্বৰ মাহলৈ লাভ কৰিব এই বিনামূলীয়া ৰেচন। পৰিয়ালৰ প্ৰতিজনে পাব 5 কেজিকৈ চাউল অথবা ঘেঁহু। মাহে 1 কেজিকৈ প্ৰদান কৰা হ'ব দাইল। এই আঁচনিৰ বাবে ব্যয় কৰিব 90,000 কোটি টকা। দুখীয়া লোকক সকাহ দিয়াৰ বাবে কেন্দ্ৰৰ এয়া হ'ল অভিলাষী আঁচনি। শীঘ্ৰেই এক দেশ এক ৰেচন কাৰ্ডৰ এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই ঘোষণা কৰে। 80 কোটি লোকলৈ বিনামূলীয়াকৈ ৰেচন আগবঢ়োৱা হ'ব। নৱেম্বৰ মাহলৈ লাভ কৰিব বিনামূলীয়া ৰেচন। পৰিয়ালৰ প্ৰতিজনে পাব 5 কেজিকৈ চাউল অথবা ঘেঁহু। মাহে 1 কেজিকৈ প্ৰদান কৰা হ'ব দাইল। এই আঁচনিৰ বাবে ব্যয় কৰিব 90,000 কোটি টকা। দুখীয়া লোকক সকাহ দিয়াৰ বাবে কেন্দ্ৰৰ এয়া হ'ল অভিলাষী আঁচনি। বিভিন্ন শিতানত যিহেতু কেন্দ্ৰীয় চৰকাৰে সামগ্ৰিক উন্নয়নৰ ওপৰত গুৰুত্ব দিছে, এই লকডাউনৰ পৰিৱেশৰ মাজতো, কভিড-19ৰ ভয়ংকৰ অৱস্থাৰ মাজতো, আৰু সেই সামগ্ৰিক উন্নয়নৰ দিশসমূহ ত্বৰান্বিত কৰাৰ বাবেই এইসমূহ পদক্ষেপ গ্ৰহণ কৰা হৈছে। শীঘ্ৰেই সামগ্ৰিকভাৱে সমগ্ৰ দেশতেই যাতে সকলো লোকে সকাহ লাভ কৰি থাকিব পাৰে তাৰ ওপৰত দৃষ্টি ৰাখিয়ে ৰেচন কাৰ্ডৰ এই ব্যৱস্থা গ্ৰহণ কৰা হৈছে। ইতিমধ্যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি বিয়লি 4 বজাত এই ঘোষণা আগবঢ়ালে। আকৌ বানত ভাহিছে পৃথিৱী বিখ্যাত কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। বানৰ বাবে চৰম দুৰ্দশাৰ সন্মুখীন হৈছে উদ্যানখনৰ বন্য জীৱ জন্তু। বানৰ ফলত এই পৰ্যন্ত কাজিৰঙাত মৃত্যু হৈছে এটা গড়সহ 14টা বন্য প্ৰাণীৰ। ৰিপৰ্ট আগবঢ়াই বিদায় লৈছোঁ এতিয়া বাতৰিৰ পৰা। নমস্কাৰ, শুভৰাত্ৰি। কলৈ যাব, কি কৰিব, প্ৰাণৰ মমতাত হাহাকাৰ কাজিৰঙাৰ বন্য প্ৰাণীৰ। আকৌ বানত উপঙিছে কাজিৰঙা, বানত অসহায় হৈ পৰিছে অসম গৌৰৱ এশিঙীয়া গড়। নিৰুপায় দিশহাৰা কাজিৰঙাৰ হস্তিকূল, বান বিধ্বস্ত কাজিৰঙাৰ পৰা News 18 অসম নৰ্থ ইষ্টৰ গ্ৰাউণ্ড জিৰ' ৰিপৰ্ট। প্ৰতিকূলতাকো নেওচি বানে ধোৱা কাজিৰঙাৰ বুঢ়া পাহাৰৰ দিশে আমাৰ সাংবাদিক। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিশাল তৃণভূমি এলেকাত এতিয়া সাগৰ সদৃশ পৰিৱেশ। চৌদিশে কেৱল পানী আৰু পানী। পানীৰ মাজত সাঁতুৰি নাদুৰি প্ৰাণ ৰক্ষাৰ চেষ্টা অসহায় বন্য জীৱ জন্তুৰ। বানত আক্ৰান্ত বন্যপ্ৰাণীসমূহে পানীৰ মাজত ক'ৰবাত অকণমান ওখ ঠাই পালেই ক্ষন্তেক সময়ৰ বাবে জিৰণি লৈ নিৰাপদ আশ্ৰয়ৰ সন্ধানত পুনৰ আৰম্ভ কৰে যাত্ৰা। এয়াই এতিয়া পৃথিৱী বিখ্যাত কাজিৰঙাৰ চৰম দুৰ্দশাগ্ৰস্ত বন্য প্ৰাণীৰ কৰুণ বাস্তৱ। প্ৰলয়ংকাৰী বানৰ বাবে আৰক্ষী আৰু বন বিভাগে যান বাহনৰ গতি নিয়ন্ত্ৰণৰ বাবে কঠোৰ ব্যৱস্থা লোৱাৰ পাছতো বিগত 2টা দিনত তীব্ৰবেগী যান বাহনৰ খুন্দাত নিহত হৈছে 13টাকৈ পহু। বানত মৃত্যু ঘটিছে এটা গড়ৰ।
ইতিমধ্যে আইন অমান্য করা 300খন যান বাহনৰ গৰাকীৰ বিৰুদ্ধে বন বিভাগে গ্ৰহণ কৰিছে আইনগত ব্যৱস্থা। রিভার পেট্রোলিং চলি আছে আর রাষ্ট্রীয় পথৰ ওপৰত চলা গাড়িসমূহৰ গতিবিলাক আমি নিয়ন্ত্রণ করবর কারণে তেখেতসকলক আমি আহ্বান জানাইছো, আমি টাইম কার্ড ইস্যু করছো যাতে এই পথছোৱা রাষ্ট্রীয় উদ্যানৰ ন্যাশনেল হাইওয়ে দাঁতিত রাষ্ট্রীয় উদ্যানৰ মাজেৰে যোৱা ন্যাশনেল হাইওয়ে পথছোৱা অতিক্রম করতে তেখেতসকলে 40 কিলোমিটাৰ বেগৰ তলত গাড়ি যাতে চলায় সেইবাবে আমি সকলো বনকর্মীয়ে বিভিন্ন স্থানত আপোনাৰ গেট বহুৱাইছো।